অধৰে যাব পাৰে ইমান পাপ পৃথিৱীয়ে সহ্য কৰিব পাৰে মুৰাদন্ন সাধনৰ সফলতা ইমান পথে ভাগি আৰু মই তোমাৰ স্নেহৰ বুদ্ধিদাতা মাতুল আৰু বেছি ইমান তপহাৰী লহৰ লহৰ জীৱন অগ্নিশ্বৰী ঠিক কৰিছো আনন্দ আৰু আনন্দ ডাঙৰকে কম হয় না যুদ্ধ জয়ৰ উৎসৱ কৰিল যুদ্ধ জয়ৰ উৎসৱ কি কৈছা মামা ডাঙৰকে আজি দ্ৰোণাচাৰ্যই কৌৰৱৰ গৌৰৱ ৰক্ষা কৰিছে পাণ্ডৱ বিভংগে পলাইছে দ্ৰোণাচাৰ্য আৰু নাই মামা ডাঙৰকে আমি পৰাজিত আৰু ডাঙৰকে কম তুমি কিন্তু সুন্দৰ মিছা কথা ক'ব জনা কৰিল মিছা নহয় মামা কি সত্য সত্য কি দ্ৰোণাচাৰ্য হত কৌৰৱ পৰাজিত কি কৰিব বেজাৰ কৰিল আৰু কি হ'ব কি বেজাৰ পৰা কথা কৈছা হে কৰিল কি বেজাৰ পৰা কথা কৈছা আজি মোৰ বুকু ভাগি গ'ল চকুৰ আগত অন্ধকাৰ দেখিছো মোক কি শুনালাহি কৰিল মোক কি শুনালাহি এতিয়াও সময় আছে এতিয়াও আমাৰ শক্তি সামৰ্থ্য বাৰু এইবাৰ তুমি সেনাপতি হ'ব লাগিব তুমি পাণ্ডৱক মৰমৰ চকুৰে চোৱা ভীষ্ম তুমি পাৰিবা আৰু কোনো কিন্তু নাই তুমি সেনাপতি হ'বই লাগিব ডাঙৰকে কম ডাঙৰকে একদম ডাঙৰকে কবি ডাঙৰকে কম মানে ৰক্ষা কৰিবই লাগিব কৰিম বাবা ডাঙৰকে তুমি পাৰিবা কৰিল তুমি পাৰিবা কিন্তু কৰ্ণ যদি মই সেনাপতি
কৰ্ণও কবি তাৰ বাবে কোনো চিন্তা নাই যোৱা যোৱা